গাঁৱত নহয়, এইবাৰ নগৰতে এটা পৰিয়ালক কৰা হ'ল এঘৰীয়া। 2009 চনৰ পৰাই এটা পৰিয়ালক নগৰীয়া সমাজে কৰিলে এঘৰীয়া। ঘৰখনলৈ নাহে সমাজৰ কোনো লোক। ৰাজহুৱা কামত 4000 টকা দিব নোৱাৰাৰ বাবেই কৰা হ'ল এঘৰীয়া। শিৱসাগৰৰ এগৰাকী বিধৱা মহিলাৰ 5 জনীয়া পৰিয়ালক 15 বছৰে সমাজৰ পৰা কৰি থৈছে এঘৰীয়া। এইবাৰ শিৱসাগৰ চহৰৰ মাজমজিয়াতেই এটা পৰিয়ালক সমাজে এঘৰীয়া কৰি থোৱাৰ খবৰ পোহৰলৈ আহিছে। অতি দুখৰ বিষয় যে শিৱসাগৰ APM চাৰিআলিৰ নিবাসী বিধৱা মহিলা জ্যোতি দেৱী আৰু তেওঁ পৰিয়ালক 2009 চনৰে পৰা এঘৰীয়া কৰি ৰাখিছে সমাজে। তেওঁলোকৰ চাহু সমাজে 15 বছৰেই এঘৰীয়া কৰি ৰাখিছে 5 জনীয়া পৰিয়ালটো। 2008-09 বৰ্ষত চাহু সমাজৰ ৰাজহুৱা কামৰ বাবে 4000 টকা দিব নোৱাৰাৰ বাবেই এঘৰীয়া কৰি ৰখা হৈছে পৰিয়ালটো। শেহতীয়াকৈ জ্যোতি দেৱীৰ কন্যাৰ বিয়ালৈ চাহু সমাজৰ সকলোকে নিমন্ত্ৰণ জনোৱাৰ পাছতো সমাজৰ কোনো লোকে ভৰি দিবলৈ নহাত খাদ্য সামগ্ৰী পেলাই দিবলগীয়া হোৱা বুলিও কেমেৰাৰ সন্মুখতে বৰ্ণনা কৰিলে সকলো কথা। সমাজৰ সৈতে লগ লাগি থাকিব বিচাৰে যদিও আঁকোৱালি নোলোৱা থোকত ভাগি পৰিছে এতিয়া পৰিয়ালটো। যে মোৰ 9 চনৰ পৰা মোৰ সমাজৰ পৰা মোৰ উলিয়াই দিছে, কাৰণটো কি, মই সমাজত পইচা দিবলৈ নোৱাৰাৰ কাৰণে মোৰ সমাজৰ পৰা উলিয়াই দিলে। তেওঁলোকে মোক কৈছিলে যে 5000-4000 এনেকৈ লিখাৰ বাবে দিছিলে যে মোক লাগে বুলি, মই দিব নোৱাৰাৰ কাৰণে মোৰ সমাজৰ পৰা উলিয়াই দিলে। তাৰপাছত মোৰ এই 9 ডিচেম্বৰ মোৰ ছোৱালীজনীৰ বিয়া আছিলে। তাৰপিছতে বিয়াত মই তেওঁলোকৰ চবকে নিমন্ত্ৰণ চিমন্ত্ৰণ চবকে কৰিলোঁ, মাতিলোঁ। তেওঁলোকে মোক ক'লে যে মই যাম বুলি। তাৰপিছতে মই এনেকৈ মাতিলোঁ। তাৰপিছতে হোৱাটছএপত কিবা মেছেজ এটা দি দিলে। মেছেজটো দিয়াৰ কাৰণে মোক তাৰমানে বহুত মানুহেই নাহিলে। মোৰ পপু চাহুৱে মেছেজটো দি দিলে। দিয়া পেলাই মোৰ বহুত মানুহে মোৰ বিয়ালৈ নাহিলে আৰু মোৰ বহুত বস্তু বাহানি মোৰ নষ্ট হ'ল। পাপু চাহু চাহু শিৱসাগৰ চাহু সমাজৰ কিবা হয়, তেওঁৱে মেছেজটো দিলে। মানে আমাক মানে এঘৰীয়া কৰি থোৱা হৈছে 2009 পৰা। বাট মোৰ ডাঙৰ সৰু বা বিয়া আছিলে 9 ডিচেম্বৰ 2023-ত। তাৰপিছতে পাপু চাহু বুলি কোৱা থানামুখ হয় সেইজনে মানে হোৱাটছএপত গ্ৰুপত এনেকৈ দিছে, আপোনাৰ জিত চাহু বিয়াত গ'লে মানে বেলেগ মানুহকো এঘৰীয়া কৰি দিয়া হ'ব, তাৰ বিচাৰটো মোক লাগে। কি কাৰণে সেইটো মেছেজ দিব পাৰিলে আৰু সেইটো অধিকাৰ কোনে দিলে তাক? এই মাহেকীয়া ফিজটো আমি দিব পৰা নাছিলোঁ। আমি এতিয়া সৰু সৰু, আমি এতিয়া 5 আৰু 6-ত। আমাৰ মায়ে দেউতাটো নাই, মায়ে আমাৰ ঘৰটো চলাই আছে আৰু 1টা 2টা ল'ৰা ছোৱালী নহয় 5টা ল'ৰা ছোৱালী মায়ে আমাৰ ডাঙৰ দীঘল কৰিছে। আৰু সেইটো আমাক সমাজে আমাক চাই লগত থাকিব লাগিছিলে, লাষ্ট আমাক এৰি থৈ গুচি গ'ল সমাজে 9 ডিচেম্বৰ 2023-ত। এতিয়া একো কোৱা নাই, বাট এতিয়া শুনি আছোঁ উল্টা পুল্টা কৈ আছে এইটো নহয়, পইচা কাৰণে ওলোৱা নাই। আমাৰ নটিছ পৰ্যন্ত আছে, মই নটিছটো বিচাৰি আছোঁ, ঘৰতে আছে, বহুত পুৰণি নটিছ দুটামান আছে পইচা বিচৰা, মানে পেটত দেখি দিছিলে, মই সেইটো মানে পোৱা নাই, পালে সেইটোও মই দি দিব পাৰিম। মানে শিৱসাগৰৰ পৰা ইৰ্ছাদ উল্লাহ, ৰিপৰ্ট, অসম লাইভ 24।